পুৱাৰ হাঁহি চেঁচা বতাহ জাকে দৰদি দৰদি হৃদয়ৰ খবৰ আনে। মন যেতিয়া খুব ভাল লাগি আপ্লুত হৈ থাকে, স্বতঃস্ফূৰ্তভাৱে এনেকুৱা সংগীত মুখৰ পৰা ওলায়। আৰু ৰাতিপুৱাই পূবে ঢলফাট দিয়াৰ আগতেই বেলিয়ে হোম মিনিষ্টাৰ আৰু প্ৰাইম মিনিষ্টাৰ দুয়ো উঠি প্ৰকৃতিৰ নিভাঁজ সৌন্দৰ্য পান কৰাত ব্যস্ত। লগতে চাহৰ প্ৰস্তুতি চলি আছে, একাপ একাপ গৰম চাহৰ। পুৱা পক্ষীৰ কলৰৱতে হাৰ পালোঁ আৰু ল'ৰাহঁত এতিয়াও শুই আছে। দুয়ো মিলি একাপ একাপ চাহ লৈ পৰিৱেশটো চাই আছোঁ। সুদূৰত আমি যে কেম্পিং নকৰি উভতি আহিছিলোঁ, তাতো কেম্পিং কৰিছে ৰাতি। আৰু এইফালে এই দূৰত সাঁতোৰলৈ লগতে ইয়াতো এখন স্কৰ্পিঅ' দেখিছোঁ ৰাতি কেম্পিং কৰি থকা। গান বাজনা শুনা পাইছিলোঁ আমাৰ মেডাম মৰ্ণিং ৱাকত। আৰু এইফালে জেট স্কি, ইয়াতে জেট স্কি হয়। সেয়াই পৰিৱেশ। নিশা ভালকৈ পাৰ হ'ল। তো আৰু অধিক বিলম্ব নকৰি গাড়ীৰ টেণ্ট সামৰি আমাৰ পৰৱৰ্তী পদক্ষেপলৈ আগবাঢ়ি যাওঁ। খুব সোনকালে লগ পাই আছোঁ আপোনালোকক। তো ঈশ্বৰৰ নাম লৈ আজি আমাৰ যাত্ৰা আৰম্ভণি কৰিছোঁ। এই ৰেষ্টুৰেণ্ট ক্ষেত্ৰত থকা ৱাছৰুমতে আমি আজি পুৱাৰ প্ৰাতকৃত্য ভাগি সম্পাদন কৰিলোঁ। সূৰুয দেৱতাৰ প্ৰখৰ কিৰণে এতিয়াও পৃথিৱী স্পৰ্শ কৰাহি নাই। ডাৱৰৰ সৈতে লুকা-ভাকু খেলি আছে। আৰু ঠিক এই চৰাই দুটাৰ দৰেই এই চৰাই দুটাৰ কাৰচাজিও যথেষ্ট মন কৰিবলগীয়া। এনেদৰে গৈ থাকোঁতে হঠাৎ চকুত পৰা এটা মনোৰম দৃশ্য, লোভ সামৰিব নোৱাৰি আগবাঢ়ি আহিছোঁ। এই গৰাকীবিহীন ঘোঁৰাকেইটা নদীৰ পাৰত চৰি থকা সঁচাই সোণত যেন শুৱগা চৰাইছে। আৰু ঘোঁৰা মোৰ এনেও প্ৰিয় আৰু মই সহজে আকৰ্ষিত হওঁ, কিয়নো ইহঁত দেখাত খুব বলৱান, নিৰ্ভীক আৰু আত্মবিশ্বাসীৰ দৰে লাগে, আৰু যিটো মোৰ খুব পচন্দ হয়। কোনোবাজনে এনেদৰে পৰিৱেশৰ আমেজ লৈ ইয়াতে কেম্পিং কৰিছে। আমি এতিয়া বিচাৰি আহিছোঁ এই ঠাইখণ্ড। ইয়াত ব্ৰেকফাষ্টটো ৰেডি কৰিম আৰু অলপ ড্ৰেছ চেঞ্জ কৰাৰ পৰ্ব আছে। গাড়ীখন লগাই লওঁ। আৰু আপোনালোকৰ মাজৰ কোনোবাই যদি ভাবিছে কেম্পিং কৰাৰ অভিজ্ঞতা ল'ম বুলি, সেই হেঁপাহ
আপুনি সোনকালে পূৰণ কৰক, কাৰণ ইয়াৰ অভিজ্ঞতা অনন্য আৰু সেই অনবদ্য অভিজ্ঞতা আপুনি খুব সোনকালে এনজয় কৰক। আৰু আহ্বান থাকিব মোৰ ফালৰ পৰা আটাইলৈ, যাতে কেতিয়াও এনেকুৱা পৰিৱেশবোৰ আৱৰ্জনা, পলিথিন, বটল আদি পেলাই যেন আমি বিনষ্ট নকৰোঁ। পৰিৱেশ আমাৰ বাবেই লাগে, আমাৰ উঠি অহা প্ৰজন্মৰ বাবে লাগে, গতিকে সেই ক্ষেত্ৰত আমি সকলোৱে সাৱধান হোৱা উচিত। এটা নেপাহৰা আৰু সুমধুৰ অভিজ্ঞতা মনত সাঁচি থৈ বাই বাই উমৰাংচু গল্ফ কোৰ্ছ। চাৰিআলিটোৰ সোঁমাজতে থকা এই বৃক্ষজোপাই কিদৰে চাৰিআলিটোৰ সৌন্দৰ্য বৃদ্ধি কৰিছে চাওকচোন। আৰু বৰ্তমান আমি অগ্ৰসৰ হৈছোঁ কপিলী জলবিদ্যুৎ প্ৰকল্পৰ এটা ডেমৰ অংশৰ ফালে। ওচৰৰ পৰা এতিয়ালৈকে ডেম চোৱা হোৱা নাই, গৈ চাওঁচোন। কপিলী জলবিদ্যুৎ প্ৰকল্পটোৰ এটা সৰু বান্ধ ইয়াতো আছে, আৰু সৰু দূৰত যে দেখিছে এই মেচিন বৰ্ডখন, এই মেচিন বৰ্ডখন নিয়োজিত হৈ আছে আপোনাৰ পুচৰিংদি বুলি যিটো ৰিভাৰ আইলেণ্ড আছে তাৰ যাত্ৰী মানে টুৰিষ্টসকলক অনা নিয়া কৰা কামত। আৰু অদূৰত দেখা পোৱা সৰুটোৱে হ'ল পুচৰিংদি আইলেণ্ড, যিটো এটা খুবেই ভাল ডেষ্টিনেশ্যন ফৰ এভৰি কাইণ্ড অফ পিপল। আৰু ইয়াত সহজতে থাকিবৰ কাৰণে টিকট পোৱা নাযায়, আপুনি আগতীয়াকৈ বুক কৰিব লাগিব। আৰু মেডামসকলৰ মষ্ট এচেঞ্চিয়েল ফটো ছেশ্যন, ডেমৰ অংশটো আঁতৰৰ পৰা আৰু তলৰ পৰা কেনে দেখি চাবৰ কাৰণে অলপমান বেলেগ এটা ছাইড লৈ আহিলোঁ। তিনিখন স্লুইচ গেট সংযোজিত হৈ আছে ইয়াত। এইকেইখনেই সেই তিনিখন স্লুইচ গেট, যিকেইখন যেতিয়া বৰষুণৰ বা পানীৰ মাত্ৰা খুব বৃদ্ধি পায় তেতিয়া খুলি দিয়া হয় অবভিয়াছলি। আৰু বৰ্তমান আমি ৰাওনা হৈছোঁ মষ্ট এক্সাইটিং পুচৰিংদি আইলেণ্ডলৈ যোৱাৰ বাবে মেচিন ব'টত উঠি। বেলেঞ্চটো মিলিছেতো, চাই লোৱা। এইটো কোৱাৰ একদম নিষ্প্ৰয়োজন যে এই পৰিৱেশে আপোনাক থাইলেণ্ড অথবা মালদ্বীপছৰ কথা বাৰুকৈয়ে মনত পেলাই দিব। মানে যথেষ্টখিনি আপুনি মিল দেখা পাব।
নীৰৱতাৰে আৰু নিৰবিচ্ছিন্নতাৰে বৈ ৰোৱা চলমান এই জলৰাশি কিমানজনৰ যে নীৰৱ সাক্ষী হাঁহি ফূৰ্তি আৰু উল্লাসৰ। কেতিয়াবা কোনোবা আপোনজনৰ, কেতিয়াবা কোনোবা প্ৰেমিক যুগলৰ, আৰু হয়তো কেতিয়াবা কোনোবা নতুন দম্পতি। আকুলতা ভৰা মৰম চেনেহৰ স্বাক্ষৰ বহন কৰি নিজৰ বক্ষত প্ৰবাহমান হৈ যোৱা, আৰু চাগে কিমানজনৰ বাবে এনেদৰেই প্ৰবাহিত হৈ ৰ'ব যুগ যুগান্তৰ নিৰলে অনন্তকাললৈ। আৰু অৱশেষত আহি আমি খোজ পেলালোহি পুছৰিংদি আইলেণ্ডত। বহু প্ৰত্যাশিত আছিল এই ডেষ্টিনেশ্যনটো আমাৰ বাবে। একচুৱেলি অহাৰ পূৰ্বে আমি ট্ৰাই কৰিছিলোঁ ইয়াত নিশা কটোৱাৰ বাবে, বাট আপোনাৰ বুকিং শ্লট খালী নথকাৰ বাবে সেয়া সম্ভৱ হৈ উঠা নাছিল। এনিৱে এতিয়া দিনত আহিছোঁ ইয়াৰ পৰিৱেশটো এক্সপিৰিয়েঞ্চ কৰিবলৈ, আৰু প্ৰথম নামিয়েই খুব ভাল লাগিছে পৰিৱেশটো। চাৰিওকাষে পানী পানী আৰু পানী, মাজতে গছ গছনিসহ এই দ্বীপটো যথেষ্ট মনোমোহা। আৰু বৰ্তমান আমি আছোঁ পুছৰিংদি আইলেণ্ডৰ আমব্ৰেলা শ্বেডত। ভিউটো দেখাই দিছোঁ। আমি একচুৱেলি সৌৱা দেখিছে নহয়, সেই তাৰ পৰা আহিছিলোঁ মেচিন বৰ্ডেৰে, আৰু আহি ইয়াতে নামিছিলোঁহি। আৰু সৌটো ৰিণি ৰিণি চকুত ধৰা দিয়া আমাৰ কপিলী ডেমটো, য'ত অলপ আগে আমি গৈছিলোঁ। মই নিশ্চিত ইয়াৰ শান্ত সমাহিত পৰিৱেশে আপোনাক বাৰুকৈ আপ্লুত কৰিব। এইখন এখন ৰেষ্টুৰেণ্ট, ইয়াত কটেজো আছে, আপুনি কটেজ লৈ ইয়াত থাকিব পাৰে নিশা, আৰু ৰেষ্টুৰেণ্টত খানাৰ অৰ্ডাৰ দি ইয়াত বহি কোৱালিটি টাইম স্পেণ্ড কৰিব পাৰে। অৱশেষত এঘণ্টামান সময় কটাই আমি পুনৰ উভতি যাত্ৰা আৰম্ভ কৰিলোঁ, আৰু শৰীৰটোৱে সঞ্জীৱনী বিচাৰি পোৱাৰ দৰে পুনৰ ৰিফ্ৰেছড হৈ উঠিছে মোৰ মন প্ৰাণ।
বৰ্তমান আমি ধাৱমান হৈছোঁ পানীমূৰ ফালে আৰু পানীমূৰ ফালে যাওঁতে আপোনাৰ পানীমূৰ লেকৰ ওচৰতে এটা ৱাটাৰফল আছে, সেইটোত সোমাম। কিন্তু সৰ্বপ্ৰথমে পেট পূজা, কাৰণ আমি পুষ্কৰিণীত খোৱাৰ বাবে ব্যৱস্থা কৰিব নোৱাৰিলোঁ। কিবা এটা ইছ্যু আছিল ৰেষ্টুৰেণ্টৰ, চ' আমাক যোগান ধৰিব নোৱাৰিলে একো। ওচৰা ওচৰিকৈ বহুকেইখন হোটেল ইয়াত চকুত পৰিছে। চাওঁ গাড়ীখন পাৰ্ক কৰি লওঁ। দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰি এইবাৰ ওলালোঁ উমৰাংচুৰ পৰা পানীমূৰ লেক আৰু ৱাটাৰফল। উমৰাংচু টাউনখন অলপমান দেখাই দিওঁ। ৰাস্তাতে এইটো বিৰাট বিখ্যাত ডালমিয়া চিমেণ্ট ফেক্টৰী। ইয়াৰ আশে পাশে চিমেণ্ট ফেক্টৰী আৰু আছে উমৰাংচু। ৱাও, এটা যথেষ্ট ডাঙৰ ৱাটাৰফল আৰু দূৰৰ পৰাই ওপৰৰ পৰা পানীৰ শব্দ কাণত পৰিছেহি। এইবাৰ পানীমূৰ লেক সোমাই যাওঁ। ইয়াতে টিকেটটো লৈ আগবাঢ়ি যাওঁ। ইয়ালৈ আহিলেও আপুনি বটিং শ্বটিং কৰিব পাৰিব। ইয়াত আছে কিছুমান বোট দেখা পাইছোঁ। আৰু মেইন ভিউ পইণ্ট এইটো একচুৱেলি। ইউটিউবত ইয়াৰ বহুকেইটা গান মানে শ্বুটিং হোৱা গান দেখিবলৈ পাইছিলোঁ, অসমীয়া গানৰ শ্বুটিং ইয়াতে হৈছে। আৰু আমি আহি উপস্থিত হৈছোহি আমাৰ 4দিনীয়া ভ্ৰমণৰ যৌৱনিকা সীমাৰেখাত। আজি দুৰ্গা পূজাৰ মূৰ্তি বিসৰ্জনৰ দিন। স্বাভাৱিকতে ৰাস্তা পথসমূহ তুলনামূলকভাৱে যথেষ্ট ভিৰ হ'ব আৰু
আমি এতিয়াও কাৰেণ্ট লোকেশ্যনৰ পৰা 500 কিলোমিটাৰ ডিষ্টেঞ্চ কভাৰ কৰিবলৈ বাকী আছে। এই চেগতে মোৰ সকলো ভিউৱাৰ্ছলৈ মোৰ অলেখ মৰম তথা ধন্যবাদ যাচিলোঁ। এজন ইউটিউবাৰ হিচাপে প্ৰাৰম্ভণিতে মোৰ ভিডিঅ' চাই উৎসাহিত কৰি আৰু লগতে জনোৱা আপোনালোকক সঁহাৰিয়ে সদায় অনুপ্ৰাণিত কৰি যাব। আৰু ইয়াকো ক'ব বিচাৰোঁ যে অনাগত দিনত ভিন ভিন ঠাইৰ নতুন নতুন ব্লগিং ভিডিঅ'ৰ লগতে সাপ্তাহিক অটোমোবাইল নিউজ, কাৰ কেম্পিং আৰু কাৰ টেকনিকেল ৰিলেটেড বিভিন্ন ভিডিঅ' বৰ্তমানতকৈ আৰু অধিকভাৱে পৰিণত আৰু উন্নত মানত প্ৰচাৰ কৰিবলৈ মই অংগীকাৰবদ্ধ। যদিহে মোৰ ভিডিঅ' চাই আপোনাৰ মনোপুত হয় তেন্তে নিশ্চয় আপোনালৈ অনুৰোধ থাকিব এই চেনেলটি ছাবস্ক্ৰাইব কৰাৰ। ধন্যবাদ।